বিধায়ক শশীকান্ত দাসৰ সিদ্ধান্ত সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে কংগ্ৰেছ বিধায়িনী দলৰ নেতা দেৱব্ৰত শইকীয়াই। দলে বিধায়ক দাসলৈ কাৰণ দৰ্শোৱাৰ জাননী জাৰি কৰিছে। ইয়াৰ পিছত পৰ্যায়ক্ৰমে বাকী ব্যৱস্থা লোৱা হ'ব। ফোকাস দিছে দলে, তাৰ ওপৰত নিৰ্ভৰ কৰিব পিছৰ কথাখিনি। চাওক, যেতিয়ালৈকে দলৰ এজন সদস্যই দল ত্যাগ নকৰে বা তেওঁৰ ওপৰত অনুশাসনমূলক ব্যৱস্থা লোৱা নহয় বা তেওঁ নিজে পদত্যাগ নকৰে, তেতিয়ালৈকে আমি তেওঁৰ আসনখন পৰিৱৰ্তন কৰাৰ কথা ভবা নাই। আৰু আমাৰ যিটো প্ৰক্ৰিয়া, ধৰক প্ৰথম কাৰণ দৰ্শোৱা হয়, কাৰণ দৰ্শোৱাৰ পিছত বহিষ্কাৰ কৰা হয় বা নিজে পদত্যাগ কৰে। এতিয়া কাৰণ দৰ্শালেও তেখেত আমাৰ দলৰ সদস্য পদৰ পৰা আঁতৰি যোৱা নাই, সেই গতিকে তেখেতে আগৰ স্থানতে বহিব। তেখেতে যদি ইচ্ছা কৰে কালি তেওঁক, আমি একচুৱেলি আমাৰ বিৰোধী ফালে আসন আছে মাত্ৰ 22খনমান আছে, আমাৰ কিছু আসন কম হয়, গতিকে আমি UDFৰ লগত আমাৰ কেইবাজনো বহাব লগা হৈছিল। শশী দাসক যিহেতু এজন পুৰণা, যথেষ্ট পুৰণা কৰ্মী বুলি আমি তেওঁক ভাবোঁ, সেই গতিকে আমি যোৱাকালি তেওঁৰ আসনখন শ্বিফ্ট কৰি আচলতে তেওঁক মূল বিৰোধীৰ পক্ষলৈ আনিছিলোঁ, যে ট্ৰেজাৰী বেঞ্চৰ সম্পূৰ্ণ ওলোটা ফালে। কিন্তু এতিয়া দেখা গৈছে যে তেওঁ তাত অকণমান সময় বহি পেলাই চালে, চাই পেলাই তেওঁ ভাবিলে যে শাসক পক্ষৰ ফালে বহিব পাৰিম নেকি, সেই গতিকে তেওঁ চাগে এনেকুৱা এটা কৰিছে। মই এইটো আচৰিত পাইছোঁ, ক্ষতি ক্ষতি হ'ব পাৰে, ক্ষতি ভৰপূৰাই হয়, এইটো চিষ্টেম আৰু সমাজৰ, এইটো শাস্ত্ৰতে লিখা আছে, যিটো হিন্দু শাস্ত্ৰখিনি অধ্যয়ন কৰিবচোন, তাত লিখা আছে যে সকলো বস্তু সময় গতিশীল।